মই ভীম বাজপুৰ ষ্টেট প্ৰেচিডেণ্ট লাষ্ট 4 বছৰৰ পৰা অসমৰ প্ৰত্যেক ডিষ্ট্ৰিক্ট ঠাইৰ যাই আমি প্ৰটেষ্ট কৰি আছো আমাৰ দাবী যেনে জিবলাক আছে এইবিলাক অলপ পূৰণ হৈছে কিন্তু বহুত দাবী এতিয়াও পূৰণ হোৱা নাই আৰু আমাৰ এতিয়া আমাৰ চাফাই কৰ্মী অসমত 10 লাখ পপুলেশ্যন আছে লেবাৰ চাফাই কৰ্মী বুলি 10 লাখ পপুলেশ্যন আছে আজি আমি বিলাসীপাৰাত আহিছোঁ আৰু আমি এতিয়া চেয়াৰমেন বাইদেউক আমি ডিমাণ্ড দিছোঁ যে আমাৰ মিউনিচিপালিটিত যিমান চাফাই কৰ্মী আছে আৰু লেবাৰ আছে ড্ৰাইভাৰ আছে ইলেক্ট্ৰিচিয়ান আছে যিবিলাকৰ মানে পাৰ্মানেণ্ট চাকৰি নাই সিহঁতৰ লিষ্টটো বহুত অতি সোনকালে গুৱাহাটী পঠাব লাগে ডাইৰেক্টৰ নামত ডাইৰেক্টৰ লগত পঠাব লাগে আৰু যদি অল অসমত যিমান আমাৰ চাফাই কৰ্মী লেবাৰ ড্ৰাইভাৰ আৰু ইলেক্ট্ৰিচিয়ান আছে মিউনিচিপালিটিত যদি সিহঁতৰ চাকৰি পাৰ্মানেণ্ট নকৰে তেনেহ'লে ভোট দিয়া নহ'ব ভোট দিব লাগে অকল অসমত 10 লাখ মানুহে 10 লাখে মানুহে ভোট নিদিব আৰু এইটো যদি আমাৰ অসম চৰকাৰ আৰু যদি আমাৰ নৰেন্দ্ৰ মোদীজী যদি কয় যে ইলেকশ্যনকে বাদ কৰ দেগা এইটো আমি মানা নহ'ব বহুতবাৰ আমাক ঠগোৱা হৈছে অসমত এতিয়াও চাফাই কৰ্মী নামত বহুত কৰাপশ্যন দুৰ্নীতি চলি আছে তাক লৈ আমি অশোক সিংগাল অসমৰ চিফ মিনিষ্টাৰক বাৰম্বাৰ আমি কৈছোঁ যে আপুনি একশ্যন লওক কিন্তু এতিয়াও একশ্যন লোৱা নাই খালী যদি আমাক ৰিটেনত যদি আশ্বাসন নিদিলে 24 ডিচেম্বৰত গুৱাহাটী বহুত ডাঙৰ প্ৰটেষ্ট হ'ব প্ৰটেষ্ট যাব লাগিব কেনে আৰু প্ৰটেষ্টত যোৱাই হ'ব তাৰপাছত মাৰ্চত যিমানে আমাৰ বিজেপি কংগ্ৰেছৰ লিডাৰ আছে সিহঁতক আমাৰ আমাৰ কলনীত চাফাই কৰ্মীৰ কলনীত সোমাবাৰ দিয়া নহ'ব মই ভীম বাজপুৰ ষ্টেট প্ৰেচিডেণ্ট লাষ্ট 4 বছৰৰ পৰা অসমৰ প্ৰত্যেক ডিষ্ট্ৰিক্ট ঠাইৰ যাই আমি প্ৰটেষ্ট কৰি আছোঁ আমাৰ দাবী যেনে যিবিলাক আছে এইবিলাক অলপ পূৰণ হৈছে কিন্তু বহুত দাবী এতিয়াও পূৰণ হোৱা নাই আৰু আমাৰ এতিয়া আমাৰ চাফাই কৰ্মী অসমত 10 লাখ পপুলেশ্যন আছে লেবাৰ চাফাই কৰ্মী বুলি 10 লাখ পপুলেশ্যন আছে আজি আমি বিলাসীপাৰাত আহিছোঁ আৰু আমি এতিয়া চেয়াৰমেন বাইদেউক আমি ডিমাণ্ড দিছোঁ যে আমাৰ মিউনিচিপালিটিত যিমান চাফাই কৰ্মী আছে আৰু লেবাৰ আছে ড্ৰাইভাৰ আছে ইলেক্ট্ৰিচিয়ান আছে যিবিলাকৰ মানে পাৰ্মানেণ্ট চাকৰি নাই সিহঁতৰ লিষ্টটো বহুত অতি সোনকালে গুৱাহাটী পঠাব লাগে ডাইৰেক্টৰ নামত ডাইৰেক্টৰ লগত পঠাব লাগে আৰু যদি অল অসমত যিমান আমাৰ চাফাই কৰ্মী লেবাৰ ড্ৰাইভাৰ আৰু ইলেক্ট্ৰিচিয়ান আছে মিউনিচিপালিটিত যদি সিহঁতৰ চাকৰি পাৰ্মানেণ্ট নকৰে তেনেহ'লে ভোট দিয়া নহ'ব ভোট দিব লাগে অকল অসমত 10 লাখ মানুহে 10 লাখে মানুহে ভোট নিদিব আৰু এইটো যদি আমাৰ অসম চৰকাৰ আৰু যদি আমাৰ নৰেন্দ্ৰ মোদীজী যদি কয় যে ইলেকশ্যনকে বাদ কৰ দেগা এইটো আমি মানা নহ'ব বহুতবাৰ আমাক ঠগোৱা হৈছে অসমত এতিয়াও চাফাই কৰ্মী নামত বহুত কৰাপশ্যন দুৰ্নীতি চলি আছে তাক লৈ আমি অশোক সিংগাল অসমৰ চিফ মিনিষ্টাৰক বাৰম্বাৰ আমি কৈছোঁ যে আপুনি একশ্যন লওক কিন্তু এতিয়াও একশ্যন লোৱা নাই খালী যদি আমাক ৰিটেনত যদি আশ্বাসন নিদিলে 24 ডিচেম্বৰত গুৱাহাটী বহুত ডাঙৰ প্ৰটেষ্ট হ'ব প্ৰটেষ্ট যাব লাগিব কেনে আৰু প্ৰটেষ্টত যোৱাই হ'ব তাৰপাছত মাৰ্চত যিমানে আমাৰ বিজেপি কংগ্ৰেছৰ লিডাৰ আছে সিহঁতক আমাৰ আমাৰ কলনীত চাফাই কৰ্মীৰ কলনীত সোমাবাৰ দিয়া নহ'ব।